নমস্কাৰ, আজি আমি নৱম শ্ৰেণীৰ অৰ্থনীতি বিজ্ঞানৰ প্ৰথম অধ্যায় অৰ্থনীতিৰ মৌলিক বিষয়সমূহ অধ্যায়টি অৰ্থবিজ্ঞানৰ পৰিসৰসমূহৰ বিষয়ে আলোচনা কৰিব ওলাইছোঁ। অৰ্থবিজ্ঞানৰ পৰিসৰে সমাজৰ আৰ্থিক কাৰ্যকলাপসমূহ সামৰি লয়। ই কোনো ধৰণৰ অনাৰ্থিক কাৰ্যকলাপ অৰ্থাৎ যিবোৰ কাৰ্যকলাপ অৰ্থ উপাৰ্জন, ব্যয় তথা বিতৰণৰ লগত জড়িত নহয় তেনেধৰণৰ কাৰ্যকলাপসমূহক ইয়াৰ অৰ্থনীতি বিজ্ঞানৰ অথবা অৰ্থবিজ্ঞানৰ বিষয়বস্তু হিচাপে গণ্য নকৰে। অৰ্থবিজ্ঞানৰ বিভিন্ন ধৰণৰ বিষয়বস্তু সম্পৰ্কে এটি চমু অৱলোকন আগবঢ়াইছোঁ। ভোগ কাৰ্য অৰ্থাৎ কনজামশ্যন, আমাৰ অভাৱসমূহ দূৰ কৰাৰ বাবে আমি যি কাৰ্য কৰোঁ তাকেই ভোগ বুলি কোৱা হয়। ভোগ কাৰ্যৰ লগত জড়িত বিষয়সমূহ, ভোক্তাৰ ভাৰসাম্য আদি বিভিন্ন ধৰণৰ বিষয়সমূহ অৰ্থনীতিৰ পৰিসৰৰ অন্তৰ্ভুক্ত। ইয়াৰ পিছত উৎপাদন অৰ্থাৎ প্ৰডাকশ্যন, উপযোগী সামগ্ৰী অথবা সেৱাৰ সৃষ্টিয়েই হৈছে উৎপাদন অৰ্থাৎ প্ৰডাকশ্যন। উৎপাদনৰ চৰিত্ৰসমূহ, উৎপাদনৰ চাৰিটা উপাদান আছে, ভূমি, শ্ৰম, মূলধন আৰু সংগঠন। গতিকে আমি এটা সম্পদ, আমি কোনো ধৰণৰ বস্তুৰ উৎপাদন কৰিবৰ বাবে আমি এই চাৰিটা উপাদানৰ দৰকাৰ হয়। ভূমি অৰ্থাৎ যিটো ভূমি, যিটো অঞ্চলত আমি উৎপাদন কাৰ্য সম্পন্ন কৰিম অথবা উৎপাদন কাৰ্য আমি আৰম্ভ কৰিম। শ্ৰম অৰ্থাৎ উৎপাদন কৰিবলৈ এগৰাকী ব্যক্তিয়ে নিজৰ যিখিনি পৰিশ্ৰম প্ৰদান কৰিব। মূলধন অৰ্থাৎ উৎপাদন কৰিবৰ বাবে যিখিনি আৰম্ভণিৰ সময়ত যিখিনি মূলধনৰ দৰকাৰ হ'ব, অৰ্থাৎ যিখিনি ইনভেষ্টমেণ্টৰ দৰকাৰ হ'ব, মূলধনৰ দৰকাৰ হ'ব সেইখিনি। আৰু তাৰ লগতে সংগঠন, কাৰণ উৎপাদন কাৰ্য এটা চলাবৰ কাৰণে আমাক এটা সংগঠনৰ প্ৰয়োজন হয়। কেই মুষ্টিমেয় ব্যক্তিৰ এক প্ৰচেষ্টাৰ ফলাফলেই হৈছে উৎপাদন। গতিকে উৎপাদনৰ এই চাৰিটা উপাদানৰ জৰিয়তে আমি উৎপাদন কাৰ্যক সম্পন্ন কৰোঁ। বিতৰণ অৰ্থাৎ ডিষ্ট্ৰিবিউচন, উৎপাদিত সামগ্ৰী এটা উৎপাদনস্থলীৰ পৰা অঞ্চল বা দেশ বা বিভিন্নগৰাকী ব্যক্তিৰ হাতলৈ হাতত গৈ লাভ কৰালৈকে যি যি এক নীতি অথবা ব্যৱস্থা, সেই ব্যৱস্থাটোকেই কোৱা হয় বিতৰণ। অৰ্থাৎ সামগ্ৰীৰ উৎপাদন কাৰ্য সম্পাদন কৰাৰ পাছত ইয়াক উপভোক্তাৰ মাজত বিতৰণ কৰিলেহে ভোগ কাৰ্য সম্ভৱ হৈ উঠিব। বিতৰণ প্ৰক্ৰিয়া যাতে সঠিক হয় তাৰ বাবে যিবোৰ নীতি বা তত্ত্ব অনুসৰণ কৰাৰ প্ৰয়োজন, সেই সকলোবোৰ তত্ত্ব বিতৰণৰ বিষয়ৰ মাজত আলোচনা কৰা হয়। ইয়াৰ পিছত বিনিময় অৰ্থাৎ এক্সচেঞ্জ, কোনো ব্যক্তি বা অঞ্চল বা দেশ কোনেও নিজৰ প্ৰয়োজনীয় সম্পূৰ্ণ সামগ্ৰী, সকলো সামগ্ৰীক উৎপাদন কৰিব নোৱাৰে। একোটা অঞ্চল, এগৰাকী ব্যক্তি অথবা এখন একোখন দেশে কিছুমান সামগ্ৰী অধিকভাৱে উৎপাদন কৰে আৰু কিছুমান সামগ্ৰীৰ উৎপাদনৰ ক্ষেত্ৰত তেওঁলোক অপাৰগ হৈ থাকে। গতিকে যিখিনি সামগ্ৰী তেওঁলোকে উৎপাদন কৰিব নোৱাৰিলে বা কমকৈ উৎপাদন কৰিছে, সেই সামগ্ৰীসমূহ অন্য এক অঞ্চল, অন্য এক ব্যক্তি বা অন্য এক দেশৰ পৰা তেওঁলোকে গ্ৰহণ কৰে বা ভোগ কৰে। এই ভোগ কৰিবৰ কাৰণে যি এটা ব্যৱস্থা, সেইটোৱেই হৈছে বিনিময় ব্যৱস্থা। কাৰণ নিজৰ হাতত যিখিনি আছে সেইখিনি হয়তো তেওঁলোকলৈ প্ৰদান, তেওঁলোকক প্ৰদান কৰি তেওঁলোকৰ হাতৰ সম্পদসমূহ আমি গ্ৰহণ কৰিছোঁ। বিনিময় দুই প্ৰকাৰ বুলি ক'ব পাৰি, এটা হৈছে পণ্য বিনিময় প্ৰথা আৰু অন্য এটা হৈছে মুদ্ৰাৰ জৰিয়তে বিনিময় প্ৰথা। পণ্য বিনিময় প্ৰথাত এটা সামগ্ৰীৰ পৰিৱৰ্তে অন্য এটা সামগ্ৰীক বিনিময় কৰা হয়। ইয়াৰ বিপৰীতে মুদ্ৰাগত বিনিময় প্ৰথাৰ ভিতৰত এটা সামগ্ৰীৰ বিনিময়ত সেই সামগ্ৰীটোৰ মূল্যৰ টকা অথবা ধনৰাশি আমি অন্য এগৰাকী ব্যক্তিক প্ৰদান কৰোঁ। অৰ্থনীতিত আভ্যন্তৰীণ বাণিজ্য, আন্তৰ্জাতিক বাণিজ্য অৰ্থাৎ ইণ্টাৰনেল ট্ৰেড এণ্ড ইণ্টাৰনেশ্যনেল ট্ৰেড আদিৰ বিষয়েও গুৰুতৰভাৱে অধ্যয়ন কৰা হয়। ইয়াৰ পিছত আছে
মুদ্রা অর্থাৎ মানি। দ্রব্য অর্থাৎ অথবা পণ্য বিনিময় প্রথাৰ বিভিন্ন ধরনের অসুবিধা আছে, আর এই অসুবিধাসমূহ আঁতৰাবলৈ যি মাধ্যমৰ আবিষ্কার হয়েছিল আর এই বিনিময় প্রথাক যি মাধ্যমৰ জৰিয়তে সরলতা প্রদান করা হয়েছিল, সেই প্রথার জৰিয়তে সেই প্রথার এক গুরুত্বপূর্ণ অবদানেই হৈছে মুদ্রার সৃষ্টি। মুদ্রার ভূমিকা, মুদ্রার কার্যাবলী আৰু প্রকার ইত্যাদির বিষয়ে অর্থনীতির ভিতৰত আলোচনা করা হয়। পরবর্তী সময়ত অন্য এক পরিসর অথবা অন্য এক বিষয়বস্তু হৈছে আয় অথবা ইনকাম। জনমূরি আয়, রাষ্ট্রীয় বা জাতীয় আয়, ইয়ার বৃদ্ধি তথা বিতরণ, অর্থনৈতিক কল্যাণের লগত ইয়ার সম্পর্কর আলোচনা করাটো অর্থনীতির পরিসরের এক গুরুত্বপূর্ণ বিষয়বস্তু। ইয়ার পিছত রাজস্ব বা রাজহুয়া বিতরণ বিজ্ঞান বা বিত্ত বিজ্ঞান, পাবলিক ফিনান্স, যাকে ইংরাজিত কোৱা হয় পাবলিক ফিনান্স। সরকারি আয়, সরকারি ব্যয় আর সরকারি ঋণের আলোচনাই হৈছে রাজহুয়া বিত্ত বিজ্ঞান। অর্থাৎ ইয়ার ভিতৰত আমার ব্যক্তি সকলে প্রদান করা আয় কর আদির কি ধরনের ব্যবহার হৈছে, সরকারি বিভিন্ন ধরনের ব্যয়, সরকারি বিভিন্ন গ্রহণ করা বিভিন্ন ধরনের আসনি সমূহ কিদরে প্রযোজনা করা হয়েছে অথবা বিভিন্ন ধরনের কথা সমূহ ইয়ার অন্তর্গত এক গুরুত্বপূর্ণ বিষয়বস্তু। কল্যাণকামী অর্থনীতি, যাক ইংরাজিত কোৱা হয় ওয়েলফেয়ার ইকোনমিক্স, কেবল ভোগ কার্য, উৎপাদন তথা বিতরণে অর্থনীতির বিষয়বস্তু হব নোৱাৰে। এনেবোৰ কার্যৰ লগত জড়িত ব্যক্তি তথা সমাজৰ কল্যাণৰ দিশটো মন কৰিবলগীয়া। অৰ্থনীতিৰ অৰ্থনীতিবিদ এ চি পি গৈ ফিলফ্রেড পেৰেটো, হিগছ, অমর্ত্য সেন আদিয়ে কল্যাণকামী অৰ্থনীতিৰ ধাৰণাটোক যথেষ্টভাৱে জনপ্ৰিয় কৰি তুলিছে। পৰিৱেশীয় অৰ্থনীতি, ইকোনমিক্স অফ এনভাইৰনমেণ্ট, এহাতে অৰ্থনৈতিক উন্নতি ক্ষিপ্ৰতাৰ কৰাৰ অৰ্থে ঔদ্যোগিকৰণৰ ওপৰত অধিক মনোনিৱেশ আৰু আনহাতে পাৰিপাৰ্শ্বিকতাৰ ভাৰসাম্য বিনষ্টই পৃথিৱীৰ সমাজবিজ্ঞানীসকলক অধিক চিন্তনীয় কৰি তুলিছে। এনে ক্ষেত্ৰত পাৰিপাৰ্শ্বিকতাৰ ভাৰসাম্য কিদৰে ৰক্ষা কৰিব পাৰি, সেই উদ্দেশ্যে পাৰিপাৰ্শ্বিকতাৰ অধ্যয়ন অৰ্থনীতিৰ বিষয়ৰ অন্তৰ্ভুক্ত কৰা হৈছে। এই সংযোজনে অৰ্থনীতি বিষয়ৰ এক নতুন মাত্ৰা প্ৰদান কৰিছে। অৰ্থাৎ মানুহে নিজৰ ভোগ কাৰ্য অথবা এখন দেশ, এটা অঞ্চলে তেওঁলোকৰ সম্পদৰ সৃষ্টি, তেওঁলোকৰ অৰ্থনৈতিক উন্নতি সাধনৰ বাবে বিভিন্ন ধৰণৰ কাৰ্যকলাপ সম্পাদন কৰাৰ সময়ত পৰিৱেশৰ ওপৰত যথেষ্ট পৰিমাণে বিৰূপ প্ৰভাৱ পৰে আৰু এই বিৰূপ প্ৰভাৱে বিভিন্ন ধৰণে বিভিন্ন ক্ষেত্ৰত সমস্যাৰ সৃষ্টি কৰে, যি অৰ্থনৈতিক, সামাজিক বা বিভিন্ন ধৰণৰ সমস্যাৰ স্থান লয়। গতিকে অৰ্থনীতিয়ে অৰ্থনৈতিক উন্নয়নৰ কাৰ্যকলাপৰ জৰিয়তে যাতে পৰিৱেশৰ কোনো ধৰণৰ অপকাৰ নহয়, পৰিৱেশৰ ওপৰত বিৰূপ প্ৰভাৱক কিদৰে নিয়ন্ত্ৰণ কৰিব পৰা যায়, কেনেধৰণে পৰিৱেশৰ ওপৰত বিৰূপ প্ৰভাৱ পৰিছে আদি বিভিন্ন ধৰণৰ চিন্তা ভাৱনাবোৰ পৰিৱেশীয় অৰ্থনীতিৰ অন্তৰ্গত আৰু গতিকে অৰ্থনীতি বিজ্ঞানৰ এক গুৰুত্বপূৰ্ণ অংগ। দক্ষতা অৰ্থাৎ এফিচিয়েন্সি, সীমিত সম্পদৰাজিক দক্ষতাপূৰ্ণ ব্যৱহাৰৰ যোগেদি সমাজ গঠন কৰাটো অৰ্থনীতিৰ মূল বিষয়। এই সীমিত সম্পদৰাজি দক্ষতাপূৰ্ণ ব্যৱহাৰৰ যোগেদি উৎপাদন প্ৰক্ৰিয়াৰ দ্বাৰা ত্বৰান্বিত কৰিব পাৰিলেহে মানৱ সমাজৰ কল্যাণ হ'ব। আমি জানো যে আমাৰ হাতত অপৰিসীম আশা আছে, কিন্তু সেই আশাসমূহ পূৰণৰ ক্ষেত্ৰত আমাৰ হাতত সম্পদৰ পৰিমাণ যথেষ্ট পৰিমাণে সীমিত,
গতিকে আমি এই সম্পদসমূহৰ উপযুক্ত ব্যৱহাৰ কৰাটো অতিশয় গুৰুত্বপূৰ্ণ, যাতে আমাৰ প্ৰয়োজনীয় যিখিনি আশা আছে সেই আশাসমূহ যাতে সম্পূৰ্ণভাৱে সমাপন কৰিব পৰা যায়। গতিকে আমি এই সম্পদসমূহ দক্ষতাপূৰ্ণভাৱে ব্যৱহাৰ কৰিব লাগিব আৰু অৰ্থনীতিয়ে সম্পদৰ দক্ষতাপূৰ্ণ ব্যৱহাৰৰ ক্ষেত্ৰত যথেষ্ট পৰিমাণে গুৰুত্ব আৰোপ কৰে আৰু এই বিষয়ে এক বিতংভাৱে অধ্যয়ন কৰে। উপৰোক্ত বিষয়সমূহ অৰ্থনীতিৰ পৰিসৰৰ ভিতৰৰ একো একোটা বিষয়, কিন্তু এটা কথা মন কৰিব লাগিব যে বৰ্তমান গতিশীল পৃথিৱীত কোনো এক বিষয়ৰ পৰিসৰ সীমাবদ্ধ হৈ নাথাকে, সময়ৰ লগে লগে বিষয়বস্তুৱেও গতিশীলতা লাভ কৰে। সেয়েহে অৰ্থনীতি বিজ্ঞানৰ ভিতৰত গোলকীয় অৰ্থনীতিৰ নতুন ধাৰণা, বহনক্ষম অধ্যয়ন আদি নতুন নতুন বিষয় অন্তৰ্ভুক্ত হৈ অৰ্থনীতি বিজ্ঞানৰ পৰিসৰ বৃদ্ধি কৰিছে। গতিকে আজি আমি এই ক্লাছটোত এই আলোচনাৰ জৰিয়তে অৰ্থনীতিৰ পৰিসৰৰ বিষয়ে কিছু সাম্যক জ্ঞান লাভ কৰিলোঁ। পৰৱৰ্তী সময়ত আমি অন্য অন্য বিষয়সমূহ আলোচনা কৰিম। ধন্যবাদ।